নমস্কাৰ পোনপ্ৰথমে মই অসীম গগৈ সমূহ অসমবাসী ৰাইজক আগন্তুক ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। খুব বেছি ভাল লাগি আছে যিহেতু এবাৰ বিহু হ'ব বুলি কৈছে। যোৱা বছৰতো আমাৰ বিহু কৰোণাৰ কাৰণে বিহুটো নহ'লে, এইবছৰ যিহেতু বিহুটো হ'ব গতিকে খুব বেছি ভাল লাগিছে। আৰু বিহুলৈ বেছিদিন নাই, তথাপিও আমি আমাৰ কৰ্মত আমি আগুৱাই যাব লাগিব। আৰু আজি মই বৰ্তমান গৈ আছোঁ ঠাকুৰকুছিত এটা ধুনীয়া গীতৰ চিত্ৰায়নৰ বাবে, য'ত গীতটিত অভিনয় কৰিব উৎপল দাস আৰু লগতে মোহময়ী অভিনেত্ৰী প্ৰিয়ম পল্লৱী। গতিকে আপোনালোকে মোৰ ব্লগটো চাই যাব, মই ইয়াৰ পিছৰ পৰ্যায়খন আপোনালোকক দেখুৱাই থৈ যাম। থেংক ইউ। বৰ্তমান ব্যস্ত হৈ পৰিছে আমাৰ নগা ৰজা, চৰি নগা ৰাণী নানু, তাই বৰ্তমান মেকআপত ব্যস্ত হৈ পৰিছে। এই আমাৰ নাৰিকল ভঙা প্ৰস্তুতি ওলাইছে, প্ৰস্তুতি চলিছে। নাৰিকল ভাঙিলে আমাৰ এজন ছিংগাৰ বনজিত, আৰু এতিয়া আমি গানৰ শ্বুটিং ষ্টাৰ্ট কৰিম। আমাৰ কেমেৰা চব ৰেডি হৈছে বৰ্তমান, গতিকে আহক আৰু আপোনালোকে আমি অকণমান বিৰতি লৈছোঁ। বিৰতি মানে আমাৰ এক্সুৱেলি আৰ্টিষ্ট কষ্টিউম চেঞ্জ কৰিবলৈ গৈছে, পোচাক পিন্ধিব গৈছে, কাৰণ ছোৱালীবিলাক বহুত টাইম লগায়। এইকেইজনী কথা কোৱা নাই, এইকেইজনী বহুত ফাষ্ট, এই পুৰণা ছোৱালীটো এতিয়া মানে বুজি পায় মানে ফাষ্ট আহে। আমাৰ লগতে আজি নতুন চিনেমাটোগ্ৰাফাৰ এজন আহিছে, ফাৰ্ষ্ট টাইম মই তেখেতৰ লগত কাম কৰিছোঁ। তেখেতে বা কি কয়, এইটো মোৰ এটা চেনেল হয়, আপুনি কিবা ক'ব নিদি বাৰু। আজি প্ৰথম মোৰ লগত আপুনি ফাৰ্ষ্ট টাইম এছ'চিয়েচন, অসীমৰ লগত ভাল লাগিছে আৰু আগলৈও কৰি থাকিম। খুব লাহে লাহে কথা কয়, মই মানে কানি কম শুনিছোঁ, কৈছোঁ অকণ জোৰটো অলপ কোৱা, এডাপ্ট কৰি আছোঁ, অলপ জোৰে জোৰে কথা পাতিম। অঁ, আমাৰ মানে কি হৈছে, চিনেমাৰ যি মানে আমাৰ এতিয়া বৰ্তমান সময়ত চিনেমা যিখন ৰিলিজ হ'বলৈ গৈ আছে, নাজানো কি হয়, কিন্তু খুব ভাল হ'লে খুব বেছি আশাবাদী, কাৰণ আমাৰ চলচ্চিত্ৰ উদ্যোগটো বহুত ভালকৈ আগবাঢ়ি যাব লাগে। গতিকে তেওঁলোকে খুব নৱপ্ৰজন্মৰ এজন এজন ভাল চিনেমাটোগ্ৰাফাৰ, তেওঁলোকে ধুনীয়া কাম কৰিছে। আজি আমাৰ সৌভাগ্য আপোনাৰ লগত কাম কৰিব পাৰিছোঁ, ভাল লাগিছে কাম কৰি পেলাই, থেংক ইউ ছ' মাছ। লগতে আমাৰ লগত ছিংগাৰ আছে ৰঞ্জিত, তেখেতৰ প্ৰথম কাম কৰিছোঁ মই, আগতে তেখেতে বহুত গান কৰিছে। এইবাৰ তেখেতৰ লগত এটা হেঁপাহ আছিল কাম কৰাৰ, কৰিলোঁ খুব ধুনীয়াকৈ। আজি আমি শেষত উপনীত হৈছোঁ, এটা দিনৰ শ্বুটিং হয়। গতিকে বনজিত কেনেকুৱা লাগিছে কোৱা? ভাল লাগিছে, নমস্কাৰ, মোৰ নাম আৰদীপ বনজিত। অসীমদাৰ লগত মোৰ বহুত ইচ্ছা আছিলে কাম কৰিব আৰু বহুত হেপ্পী মই আজি, দাদাই বহুতখিনি হেল্প কৰিলে আজি মোৰ গানটোত। আশা কৰোঁ আপোনালোকে গানটো ভাল পাব আৰু শ্বেয়াৰ কৰি দিব, ধন্যবাদ। আৰু বিহুৰ আগে আগে আমাৰ গানটো মুকলি হৈ আছে। আমাৰ মাজত আছে প্ৰিয়ম পল্লৱী। মোৰ কিন্তু এটা দুখ থাকিলে জানো, মোক প্ৰিয়ম পল্লৱীয়ে মোক বিয়াত নামাতিলে, মোৰ বিৰাট দুখ থাকিলে। কিয় নামাতিলে প্ৰিয়ম পল্লৱী আজি সঁচা কথাটো ক'ব লাগিব, কিন্তু অসীম দাক কিয় বিয়াত নামাতিলে, এনেই চাৰ চাৰ কৈ থাকে, মোক বিয়াত নামাতিলে জানো উৎপল, চবকে মাতিছে মোক মানুহ নাই প্ৰিয়মে। অঁ নাই, মোক নামাতিলে, কোনে নামাতিলে, মোৰ দুখ থাকি গ'ল। যি নহওক, এইটো মোৰ ইউটিউব চেনেল হয় প্ৰিয়ম, কিবা এটা কৈ দিয়া ভাল লাগিব। প্ৰথমতেতো বাকী খুব ধুনীয়াকৈ, খুব ধুনীয়া এটি গীত আৰু পখিলা এলবাম আৰু আপোনালোকৰ মাজলৈ টিভি আহি আছে বিহুৰ আগত। বিহু উপহাৰ হিচাপে আপোনাৰ বনজিত দাই আপোনালৈ আগবঢ়াব আৰু ছাৰৰ কৰিঅগ্ৰাফী সঁচাই সদায় ভাল লাগে যেতিয়া ছাৰৰ কাম কৰিব পাওঁ। আৰু বহুত বহুত শুভেচ্ছা থাকিলে ছাৰৰ নিউ চেনেলটোৰ কাৰণে, বহুত চাব আৰু আপুনি চাবলৈ ছাবস্ক্ৰাইব এণ্ড বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। থেংক ইউ। গতিকে উৎপলে মোৰ প্ৰথম যেতিয়া চেনেলটো ষ্টাৰ্ট কৰিছিলোঁ খুব ধুনীয়াকৈ এটা বাইক দিছিলে,
গতিকে উৎপল কি কবাক মানে লাইটটো পাব লাগিব কামত আহিছে নে নাই বাইটটো বহুত কামত আহিছে নহলে নহলে আৰু কোন নিজে তোমাক কোৱা না বাইটৰ প্ৰয়োজন একচুৱেলি তোমাৰ কামে তোমাৰ পৰিচয় গতিকে সেই কথাতে কম অসীমৰ লগত বহুত পুৰণি চিনাকি আৰু চিনাকিটো যিমান দিন বাগৰিছে সিমানে গভীৰ আৰু ভাল হৈ গৈছে আৰু সেইটো একমাত্ৰ কাৰণ এইটোৱে যে অসীমে প্ৰত্যেকটো কাম ব্যক্তি হিচাপে কোৰিঅ'গ্ৰাফাৰ হিচাপে খুব নিষ্ঠাৰে আৰু খুব ভাল অন্তৰেৰে কৰে প্ৰত্যেকজন ছিংগাৰ বা কলা কৌশলীক তেওঁ ভালকৈ উপস্থাপন কৰিবলৈ যথেষ্ট চেষ্টা কৰে আৰু সেইকাৰণে হয়তো তেওঁ আমাৰ সকলোৰে হিয়াৰ আমঠু গতিকে আশা কৰিছোঁ এই ইউটিউব চেনেলত যি যিখিনি অনুষ্ঠান আপোনালোকে উপভোগ কৰি আছে তাৰ উপৰিও পৰৱৰ্তী সময়ত আই এম শ্বৰ অসীমে ভাল ভাল অনুষ্ঠান বা বিষয়বস্তু আপোনালোকৰ মাজলৈ আগবঢ়াই দিব আৰু সেইবিলাকৰ মাজত চাগে কেতিয়াবা আমিও ভুমুকি মাৰিম আৰু আপোনালোকে আশীৰ্বাদ কৰিব আশীৰ্বাদৰ লগত আপোনালোকে নিজৰ পৰামৰ্শও দিব যে তেওঁ কি ধৰণৰ বিষয়বস্তু বা বিষয় লৈ তেওঁ ভাল ভাল কণ্টেণ্ট আপোনালোকৰ মাজৰ পৰা আপোনালোকৰ মাজত আগবঢ়াব পাৰে আৰু তেওঁৰ উজ্জ্বল ভৱিষ্যতৰ কামনা কৰিছোঁ ভালে থাকক আপোনালোকো ভালকৈ থাকক আৰু অসীম গগৈৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব আৰু বেল আইকনটো ডেফিনেটলি প্ৰেছ কৰিব থেংক ইউ